বুড়িদিহিঙৰ মানে সংহাৰীৰ ৰূপ ধাৰণ কৰি কেনেদৰে ধ্বংসস্তূপত পৰিণত কৰি থৈ গ'ল এবাৰ মন কৰক। তছনছ হৈ গ'ল ইখনৰ পিছত সিখন ঘৰ। এয়া ডিব্ৰুগড়ৰ পশ্চিম ৰাজস্বপৰ অন্তৰ্গত ভগামূৰৰ দৃশ্য। বিভাগীয় জলসম্পদ বিভাগৰ চৰম গাফিলতিৰ বাবেই তছনছ হৈ গ'ল প্ৰায় 5খনকৈ গাঁৱৰ বহু পৰিয়ালৰ ঘৰ বাতি সৰ্বস্ব। সেই দিনটো আছিল জুলাই মাহৰ 1 তাৰিখ। কৃষিপ্ৰধান অঞ্চলটোৰ 5খনকৈ গাঁৱৰ ৰাইজৰ মূল ৰক্ষা কবচ ভগামূৰৰ ৰিং বান্ধটো বুঢ়ীদিহিং নৈৰ বাঢ়নি পানীয়ে ভাঙি তৎক্ষণাত প্লাৱিত কৰিলে সমগ্ৰ অঞ্চল। বাঢ়নি পানীয়ে উটুৱাই লৈ গ'ল ঘৰ বাৰী, পোহনীয়া জীৱ জন্তু সকলো। তছনছ কৰি থৈ গ'ল শাওনমহীয়া পথাৰখনত সেউজীয়াৰ সপোন দেখা চহা কৃষকসকলৰ হেঁপাহৰ কঠীয়াকেইডাল। এতিয়া বানাক্ৰান্তই পথাৰলৈ চালেই দেখা পায় কেৱল বালি আৰু বালি। উকা হৈ পৰিছে শাওনমহীয়াৰ পথাৰখন, যেন মৰুভূমি সদৃশ এক পৰিৱেশ। কপালৰ ঘাম মাটিত পেলাই কৰা ভঁৰালৰ ধানকেইটাও পানীত তিতি অনিষ্ট হ'ল। কব কোনে শুনিব এই সকল বৰ্ণাঢ্যৰ দুৰ্দশাগ্ৰস্ত কাহিনীৰ কৰুণ গাথা। এনে বিধ্বংসী জলপ্ৰলয়ে ভগামূৰৰ সাধাৰণ জনতাক কৰি তুলিলে অসহায়। আমাৰ ইয়াত যিটো বানপানী হৈ গ'ল, আমি সৰুৰ পৰা এনেকুৱা ডাঙৰ পানী দেখা নাই, তাৰমানে এই বছৰে দেখিছোঁ ইমান ডাঙৰ পানী। এটা এতিয়াতো হৈছিলে, সেইটো হোৱাতকৈ 2015 চনত এটা পানী হৈছিলে বানপানী বহাগ মাহত। সেইটো পানীটো বহুত লোকচান হ'ল, সেইটোতকৈ এইটো বেছি ডাঙৰ পানী হ'ল। এইটো বহুত ধান এতিয়া ভঁৰাল তিতি গ'ল, মোৰে ভঁৰালটো 3 শতাংশ তিতি গ'ল, টকা চুইছিলগৈ পানী, তাৰমানে আৰু 1 ইঞ্চি পানী বঢ়াত ভঁৰালো ডুবে। তাৰপৰা এইবোৰ কঠীয়াও পাইছিলোঁ বহুত, কঠীয়াখিনিও লোকচান হ'ল, ৰুবলৈ নাপালোঁ। এতিয়া পথাৰলৈ চালে আমাৰ মনটো বেয়াই লাগে। বাৰী ঘৰতো নাই, শাক পাচলি একো নাই, কলগছ পৰ্যন্ত মৰি গ'ল, নেমু আছিলে, কল আছিলে, এইবোৰ বহুত লোকচান হ'ল। আনহাতেদি হেমন্ত গোহাঁই নামৰ এইজন শিক্ষিত নিবনুৱা যুৱকে নিজৰ 10 লাখ টকা খৰচ কৰি আত্মসংস্থাপনৰ বাবে খুলি লৈছিল এখন ব্ৰইলাৰ কুকুৰাৰ ফাৰ্ম, য'ত আছিল 3000 কুকুৰা। প্ৰলয়ংকাৰী বানত উটি গ'ল হেমন্তৰ সকলোবোৰ কুকুৰা, যাৰ বাবে এতিয়া হেমন্তই মূৰে কপালে হাত দিবলগীয়া এক পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হৈছে। হয়, মোৰ ফাৰ্ম আছিলে, প্ৰায় 10 লাখৰ ওচৰাচুৰি মই পইচা ইনভেষ্ট কৰিছিলোঁ, কিন্তু প্ৰায় 5-10 হেজাৰমান টকাৰহে বস্তু উলিয়াব পাৰিলোঁ, বাকীখিনি সম্পূৰ্ণ পানীত যা গ'ল। আৰু ৰাইজৰ ভঁৰালৰ ধান তিতিছে, আৰু খেতিপথাৰটো ক'বই নালাগে, কঠীয়া বৰ্তমান এই দুখন গাঁৱৰ ধৰি লওক মানে ৰাইজৰ এডালো নাই বুলি ক'লেও বেয়া নহ'ব। আৰু সম্পূৰ্ণ মৰিলে, প্ৰায় 3000+ আছিল, প্লাছেই আছিলে ধৰি লওক কুকুৰা, কিন্তু ধৰি লওক মই 3000 ধৰিছোঁ বাৰু, কিন্তু ধৰি লওক তাৰে 100-150 ধৰি লওক উলিয়াই আনিলোঁ আৰু। এতিয়া অলপ হ'লেও যাতে ক্ষতিপূৰণ দি সহায় কৰিবলৈ চৰকাৰলৈ অনুৰোধ দুখে কোলাই পাচিয়ে নধৰা এইসকল বানাক্ৰান্ত ৰাইজৰ। এনে অজস্ৰজনৰ সপোন ভাঙি চুৰমাৰ কৰা এইসকল বৰ্ণাঢ্যই এতিয়া হুমুনিয়াহ কৰাৰ বাহিৰে নাই কোনো উপায়। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 10।